होली है भाई होली है बुरा ना मानो होली है তই পাগল হৈছ নেকি হা ঘৰৰ মানুহ কিমান মাৰে নেকি আরে দেতা তোমাক নো কত মাৰিছ প্ৰথম বহনিটো তোমাৰ পৰাই কৰিব লাগিব না होली है भाई होली है बुरा ना मानो होली है ভাই লোক টেক ইওর পজিশন অ্যাটাক হুয়া হুয়া ঢেৰ টেকা তহঁতৰ কামবোৰ দেখিছনে গোটেই মোক বাকি নাইকিয়া কৰি পেলালে होली है भाई होली है बुरा ना मानो होली है হলি হে লাগে মাৰ হে তহঁতৰ কিটাকো লাগে হে বেলেগক খানিবগে নোৱাৰে অকল ঘৰৰ মানুহকেইটাক খেদি ফুৰিব ঢেৰ টেকা গোটেই বাকি নাইকিয়া কৰিলে নহয় আকৌ গা ধুবগে লাগিব গৈছে গৈছে বত্তা গৈছেগে পুটকন তহঁতৰ দেতাইকিনে আমাক ধৰিব পৰা হ'লে বৰ বেয়া দিলেহেঁতেন এইজনী তাইক মাক খানিবলৈ পঠিয়ালো তাই সেইটো নোৱাৰিলে মহা কৰি তোক আমাৰ লগত নিয়া নহ'ব দেই কিবা এটা বুদ্ধি কৰি সানিব নোৱাৰিলি ভাই লোক होली है भाई होली है बुरा ना मानो होली है लेट्स गो ওই ব্রো কি কৰে এটা মাইক আমাৰ মাত শুনিবলৈ হলে বাহিৰলৈ ভুলতো ওলাই নাহে আমাৰ দেউতাৰ মাত শুনিলে আয়ো বৰ্তা মাত শুনিলে কিবা বৰমা ওলাই আহিব হেবি কিবা বৰ্তা আমাৰ কাৰণে মাতি দিবহি নেকি আৰে পুটকন মিমিকি আৰ্টিষ্টৰ লগত থাকোতে কিয় টেনচন লৈছ বে ওই ব্রো অকমান ভালকে নহলে হুদু পৰিব হেৰা তুমি ভিতৰত আছা নি অকমান বাহিৰলৈ আহাচোন আরে মই ঘৰত থাকোতে নাকাম বা নালায়ক ধাৰ্টিকে বস পুতুকৰে তোমাক ৰং হানিব পাৰিব নেকি মই আছো নহয় একো নহয় আহা ঐ এফালে কি চাইছা ললিতা তোমাৰ মানুহটো এফালে আছে আরে মাতাসি হরাইনো ফাকওয়ালে কিমান ভয় কৰি থাকিবা আজি ভয়টো ভাঙা আৰু বয়স টেক ইওর পজিশন আমাৰ মাকো ভুন দালো होली है भाई होली है बुरा ना मानो होली है এটা ফাকওয়ালে আপোনাৰ ভয়টো ভাগিলে না বাস জহনি লৰা দে কথা কলে নিছেকে নহনে মোৰ ৰূপটো কি কইলে দেখিছানে বাৰু এনে জহনি লৰা হল বাটকৰ মাত উলিয়ে কেনেকে মাতিছে মোক বাপেক বুলিয়ে ভাবিছিলো মই ভাই লোক এটা পিছে হামলাটো কাক কৰগে ইয়া দেখোন সবকে দিহা লগালে বজেনা বুঢ়া দাহত ফালে যাবই ও মাই গড কথা লাগিব একদম ধুলি লেটস গো মৰিব বিচাৰিছ নি আমি এটা হোলী খেলিবলৈ নাযাওঁ আমি যুদ্ধ লাগিবলৈ যাওঁ যুদ্ধ হাতিয়া নোহোৱাকে যুদ্ধ লাগিবলৈ গৈ মৰিব বিচাৰিছ নে বয়স টেক ইওর পজিশন গোবৰ ফাকুৱা মাল ফিটিং দেমামু খোলালি ভিনটো গোটেই মুখে চুখে সোমাইছে দেই গোবৰ একো নহয় দিয়া খোলালি গোবৰ হে কিমান ধুনীয়াকে গোবৰ গুলি ৰং বনাই দিলো এতিয়া নামাৰিলে হবনে মাল ফিটিং মোক কলিজা পয়া লগা হ'ব দিয়া আউনো কিমান মাৰি থাকা গোটেই মুখে চুখে সোমাইছে নিজকটো মাৰিবলৈ নিদিয়াই পলকা তোক মই কোৱা নাই নেকি আজি বোলো মোৰ গাটো ভাল নহয় সেইকাৰণে গোবৰ ফাকুৱা নেখেলো একেটা কথাকে চপেটা কৰি থাকিবি চালা আগফালে এতিয়া টিকা পেলাই বহি থাকে যা মা আৰু মামীৰক শুনাৰ পাছত ফিল্ডত নামিম ব'লা গেনা পখিলাও মন্দাক গোবৰ সানি ফিল্ডত নামিবগে লাগে বাল্টিংটো লগত লৈ আহিবা দেই গেনা গাটো এনেকুৱা গোবৰ গোবৰ গোন্ধাইছে কেতিয়া গা ধু লাগিছে মন্দা তোমাৰ মতা তুমি যেনতেনে মেনেজ কৰা না গাত গোবৰ সানিবলৈ নিদু বুলি তোমাৰ কথা শুনিব নহয় গোবৰ ফাকুৱা খেলিবলৈ ডাঙৰ বন্ধু কিনি আনিলে এটা গালে মই নামাইবি বুলি ক'লে শুনিব না কি কৰা তেতিয়া মন্দা কিনি কি কৰিব দুইজনে বিছনাত লুকাই দিও আহক ককাই দিও মানে ভাল জ্বলা কলা খুৱাইছে দে এইবোৰ নাহানিবি বুলি ক'লে নুশুনে নহয় পখিলা মো ভন্টি মন্দা মো মালটো দুইজনী ক'ত লুকাই দিলি বেছিকে গোবৰ নাহানো নহয় অকল ফুটটাহে দিম য'তে টিকা পেলাই বহি আছ মোৰটো উলিয়াই দে মই ফুটটা লগাই দিওঁ নে কি কোৱা মোক খোলালি দে না বাইদেউ ওলাই দে ভিনটো আমাৰ নিচিনাকে অকল ফুটটাহে দিব পখিলা মো ভন্টি ভুবুলি ঐ ভুবুলি মই তহঁতক বিচাৰি উলিওৱা আগতে তহঁতি নিজে চাইন দা কৰি দে মাল ফিটিং নহ'লে কিন্তু গোবৰ মুখে ভৰাই পকৰে উলিয়াই দিম নকৰিবি না গোবৰ বাৰু কোনোবাই খেলে নেকি ধুনু প্লিজ গোবৰ নাহানিবা না তোমাৰ যদি ইমান হৰি খেলিবলৈ মন গৈছে যোৱা দোকানৰ পৰা ফাকুৱা লৈ আহা একো নহয় দিয়া মোৰ মালটো গোবৰ একদম গুলি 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 কুলাও কুলা মহা কুলা একদম ৰঙতকেও চাৰ হৈ গ'ল মাল ফিটিং মাল ফিটিং
হেপী গোবৰ হলি পখিলা মোক ভণ্টি মন্দা মোক মালটো খোলালি মোক গেনা ব'ল আমি এতিয়া ফিল্ডত নামি যাওঁ আহক ভিন্দো মাই হট গাৰ্লছ বাই ইছ ৰাম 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 গোবৰ মাই কি অৱস্থা কৰিলে দেখিলানে বাৰু লুকাই খাইব নোৱাৰিলো ধুনুৰ পৰা হলি হলি মামা কি কৈছা আহা আকৌ জলদি আহা এটা চবকে হলি সানিবলৈ যাব লাগে নহয় বজেন মাই ব্ৰ মামনি ভোলা লালুকি হেতি পেটু পুতা বুনিয়া ভুজিয়া আজি কাকো সোধাই নেৰো চবগালৈকে একদম গোবৰ হলি মই ইহঁতক পকক গৰম কৰি দিম গেনা মোক খোলালি আৰ ইউ ৰেডি ভিন্দো হামলা ভাই লোক বজেন দাগলে যোৱা আগতে ভোলা দাগত সোমাই চবকে লিপি থৈ যাওঁ বৈ য়েছ টেক ইউৰ পজিশ্যন লেটছ গো হলি হলি মহা হলি ঘৰতে খেলিলো আমি হলি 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 বাহিৰত খেলিবলৈ যাব নোৱাৰা বজেন দাহঁতে আমাৰ সিহঁতক খলি বন্ধুক কিনি দিয়া নাই যে নথি মই দোকানৰ ফালে যাওঁতে দেখিছো গোটেই জাহা তাহা মাৰি ফুৰিছে সেইকেইটা কেনেবাকৈ আহিবলৈ হ'লে গোটেই আমাক লুটি পুটি কৰি দিব আৰুতো আমি হলি খেলিবলৈ ঘৰত আমাৰ একবাৰ এন্থনি তিনিওটা আছোৱেই আৰু বেলেগ মানুহনো আমাক কিয় লাগিছে হলি হলি মহা হলি ঘৰতে খেলিলো আমি হলি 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 কি কয় ঘৰত হলি খেলা কথা পাতিছে এনেকৈ যদি আমি মাতিবলৈ হয় আমাক জানো ভিতৰলৈ সোমাবলৈ দিব আৰে ভাই লোক টেনচন কিয় লৈছ মে শুনা আমি মাতিলেহে নুখুলে পুতুকনৰ মাকে যদি মাতিবলৈ হয় তেতিয়া জানো নুখুলিব অ' মাই গড ব্ৰ তই হেভি কোন আহিলে বজেন্দাই ফোন কৰি মাতি আছিলে যাবলৈ এতিয়া অকণ ভয়ে লাগিছে নহয় যাবলৈ হ'লে যে ফাকুৱা হানি মোক গোটেই লিপি পেলাব লালুকি পলোৱা পলোৱা ভিতৰত দৰ্জা মাৰি সোমাই থাকাগে মই আগফালেহে পলাও দেই ভাইলোক কি চাই আছ হ'বৰে হ'ব কিমান নামাৰা হা ইমানকে মাৰে নেকি আৰু মাৰিম আপুনি আমাৰ পৰা কিয় লুকাইছিলে ক'ত লুকাইছো মই দৰ্জা মাৰি মই ভিতৰত সোমাই আছো আমাৰ কথা কি কৈ আছিলে আমি শুনা নাই বুলি ভাবিছিলে নেকি বাপুৰা আয়ো এইটো নবমা দিয়ে উলিয়াইছিলে নেকি আয়া ব্ৰ ভোলা লগত চালাকি হয় ভোলা লগত চালাকি নট চালাকি ইমান যেতিয়া হানিলে এনেকে জানো ঘৰ ভিতৰত সোমাই থাকি লাভ আছে বজেন্দাৰ ঘৰলৈকে যাওঁ ব'লা চলিয়ে ভোলা দা চলিয়ে আমাৰ পিছে পিছে আহিয়ে তোমালোকেতো ৰং মাৰি মোক বাকী নাইকিয়া কৰিলে এতিয়া তোমালোকৰ বন্ধুকটো দিয়া তোমালোকক মাৰো নাৰে বাবা না আচ্ছা আপোনাক নাই দিব ৰে বিউটি হেপী হলি হলি মাৰি তোক ধুনীয়াকে গাটো ধুৱাই দিওঁ বিউটি বঢ়িয়া একদম ফেণ্টাষ্টিক লাগিছে তোক নাইচ এতিয়া ফাকুৱাই গা ধুৱাইছো পিছবিলাকে আকৌ পানী মাৰি গা ধুৱাব লাগিব বেছিকে ফাকুৱা মাৰি বাৰু মোৰে কাম বাঢ়িলে পিছবিলাকে আকৌ খচি খচি গা ধুৱাব লাগিব আমাৰ বগী বিউটিক দেখি একদম বঢ়িয়া লাগিছে পেহী এইটোৱে তোকো দি দিওঁ নেক্সট শ্বুট আয়ো পেহীটো যে চলেগা নেহি ফিৰ ভি মাৰেগা होली में तो ये सब चलता है মোক খোলালি গেনা প্ৰথম এটেকটো বজেনৰ ঘৰতে কৈ দিওঁ নে কি কোৱা অভিন্দ আপুনি যি ভাল দেখে মামা চবকে শুনাৰ পাছত অলপমান থাকি যাব নহয় সেইখিনি আমি তোমাক আনিম দেই কোৱা লগা একেটা কথাকে চেপেটা কৰি থাক খং উঠিব এডালে ভুঁইয়াই দিবা আকৌ তোক এবাৰ ক'ব লাগে হা আজি মোৰ গাটো ভাল নাই গোবৰ নাহানো বুলি আকৌ যদি তই একেটা কথাকে চেপেটা কৰি থাক বাল্টিঙত থকা গোটেইখিনি গোবৰটো পেটত ভৰাই দিম জহনিবোৰ বেছি কৰে অলপ গোবৰ লোকক খানিবলৈ গা ভাল কিন্তু নিজৰ খানিবলৈহে গা বেয়া ফাল্টু কৰবাৰ আহিলে আহিলে ধনীৰাম আহিলে চবৰে পকগম কৰিব এতিয়া বজেন মাই ব্ৰ কেন ইউ হিয়াৰ মি আই এম ধনীৰাম তহঁতৰ লগত মই গোবৰ ফাকুৱা খেলিবলৈ আহিছো গোবৰ ফাকুৱা আয়ো বুঢ়াই সেই গোবৰ সোপা মাৰিবলৈ একদম গান কিনি আনিলে এদিনকাইতো মিছা মিছি সেই গোবৰ দম নমাৰিব দেই কৈ দিছো বজেন মাই ব্ৰ তই চিন্তা কৰিব নালাগে বে গোবৰ একদম গুলি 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 কুলাও কুলা মহা কুলা একদম ব্লেক কালাৰ বনাই দিলো মাল ফিটিং
মোক খোলালি গেনা তোমালোক বাহিৰতে ৰখি থাকা মই বজেন্তক গোবৰ মাৰি গোটেই লুটুই পুটুই কৈ থৈ আহোঁগে অভিন্দ জক হে গেনাদা আজি মামাই বজেন্দাহঁতক সোধাই নেৰে ধনেন কাইদেউ গালে গোবৰ নামাৰিব দে কৈ দিছো নহ'লে আপোনাৰ হ'ব টাই টাই ধিচ ৱেটো কি লৈ আছ তই বন্দুকৰ বাপেক কৈ দিওঁ নে আপোনাৰ টাই টাই ধিচ ৱে বজেন মাই ব্ৰ মই চাইন্দা কৈছো চাইন্দা মোৰ গাটো আজি বৰ ঠিক নাই সেইকাৰণে মই গোবৰ ফাকুৱাই খেলা নাই এইবোৰ ফাকুৱা খেলি মই মৰিব নাই দেই আমাৰ গালে গোবৰ মাৰিবলৈ আহে আজি আপোনাক চৰেগা নেহি ৱে বজেন পেলা পেলা ভিতৰতে টিকা পেলাই বহি থাক মই তহঁতৰ গালে গোবৰ নেমাৰো দেই মই চাইন্দা কৈছো চাইন্দাৰ ৱে ল'ৰাহঁত আমি ইয়াৰ পৰা পলাও বৈ কি হ'ল নো ভিন্দু ৱে বজেনে ফাকুৱা খেলিবলৈ যি চুটহে লৈ আছে সেই চুটে আমাৰ গালে মাৰি দিবলৈ হ'লে আমি ভস্ম হৈ যাম ভস্ম চাইন্দা এনেকে নকৰে নহয় তিনিওটা ঘুটনকে বল বেট যাও নেহি তো আপোনালোকৰ গাহকে টাই টাই ধিচ ৱে মই কৈলো চাইন্দা কৈছো নামাৰিবি তোমালোকৰ কৰা কি চাই আছা এক দুল্লি একদম ধুনীয়া জোখত পাই গৈছেহি দেই আমাৰ লগত গোবৰ ফাকুৱা খেলে এতিয়া পাব নহয় চট্টু য়েছ বয়জ টেক ইউৰ পজিশ্যন হামলা ঐ ললিতা পুতাক মোৰ আগত আলটু ফাল্টু কথা নাপাতিবি দেই কেনেকে চাইন্দা কৰি আছো দেখা নাই নেকি আমাক যাবলৈ দে ধনেন ককা আৱাজ নিছে এতিয়া চিঞৰি লাভ নাই বয়জ টেক ইউৰ পজিশ্যন হামলা এতিয়া মোৰ পাল আয় কনক লতাই তই কি এৰি দিছ এতিয়া আমাক ফাকুৱা মাৰি গোটেই ফুটি পেলালে দেখিছনে ধনিয়াম কাইদেউ বুঢ়া না মানুহ আজ হোলি হে